হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। আপোনালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। মই আজি আপোনালোকৰ মাজলৈ আকৌ এযোৰ হেণ্ড এম্ব্ৰইডাৰী কৰা কাপোৰ লৈ আহিছোঁ। কাপোৰযোৰ কটনে হয় আৰু ইয়াতে গুজৰাটী ডিজাইনটো কৰা হৈছে। ট্ৰায়েংগল শেপত থকা গুজৰাটী ডিজাইনটো অতিকৈ সহজ। এই ডিজাইনটো যদি ডিজাইনটো কেনেকুৱাকৈ কৰিছোঁ চাবলৈ বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সত লিংকটো দিয়াই থাকিব, তাত গৈ আপোনালোকে চাব পাৰিব। এইখন হৈছে ইয়াৰে মেখেলা আৰু এইখন হৈছে ইয়াৰে চাদৰ। চাদৰখনতো এনেকুৱাকৈ বৰ্ডাৰটো কৰি দিয়া গৈছে। তেন্তে বলক কাপোৰযোৰ ভালদৰে এবাৰ চাই লওঁ।